নমস্কাৰ মই গীতাঞ্জলি শৰ্মা পুনৰ এটা ইনফৰমেটিভ ভিডিঅ' লৈ আহিছো আজিৰ ভিডিঅ'টোত কথা পাতিম এটা হোমমেড ফেস পেকৰ বিষয়ে এই ফেস পেকটো আপোনালোকে অতি সহজতে ঘৰতে বনাব পাৰিব এইটো এটা D10 ফেস পেক টেনিং বুজি পায় আপোনালোকে ৰ'দত উলোৱাৰ পিছত ছালত পৰা কলা দাগকে কোৱা হয় টেনিং বুলি এই ফেস পেকটোৱে আপোনালোকৰ ছালক উজ্জ্বল কৰিব ছালৰ কলা দাগ নাইকিয়া কৰাত সহায় কৰিব ঘৰতে বনোৱা এই অতি সহজ ফেস পেকটো আপোনালোকে সপ্তাহত দুবাৰকে ব্যৱহাৰ কৰিব পাৰিব যেতিয়া মই কৰবাত ট্ৰেভেল কৰো বিশেষকৈ দিনৰ ভাগত কৰবাত ফুৰিবলৈ ওলাই যাওঁ নতুবা কিবা কামত বাহিৰলৈ যাওঁ তেতিয়া ঘূৰি আহি ঘৰত এই ফেস পেকটো মই ব্যৱহাৰ কৰো যদি আপোনাৰ ছালত ৰ'দে পুৰা কলা দাগ আছে তেতিয়াহলে এই ফেস পেকটো ব্যৱহাৰ কৰি চাওক এই ফেস পেকটো পুৰুষ মহিলা সকলে ব্যৱহাৰ কৰিব পাৰে তেন্তে আহক চাই লওঁ এই ফেস পেকটো বনাবলৈ আমাক কি লাগিব এই ফেস পেকটো বনাবলৈ আমাক লাগিব এচামুচ মসুৰ দাইল এচামুচ চাউল এচামুচ দৈ আৰু এটা ভিটামিন ই ক্যাপসুল তেন্তে আহক চাই লওঁ এই ফেস পেকটো কেনেকৈ বনাব গ্ৰাইণ্ডাৰ এটাত মসুৰ দাইল আৰু চাউলখিনি গুৰি কৰি ল'ব আৰু সেই গুৰিত মিহলাব এচামুচ দৈ আৰু এটা ভিটামিন ই ক্যাপসুল মুখৰ ছালত ফেস পেকটো লগোৱাৰ আগত প্ৰথমতে মুখখন ভালদৰে ধুই ল'ব ফেস ওয়াশ কৰি ল'ব তাৰ পিছত এই যেটো পেষ্ট আপুনি বনাইছে হেতুক এপ্লাই কৰিব মুখৰ ছালত ৰাখিব আপোনালোকে 20 পৰা 25 মিনিট মান মুখৰ ছালখন আৰু ডিঙিত এনেকে এটা ডাঠকে তৰপ লগাব এনেকে 20 পৰা 25 মিনিট মান ৰাখাৰ পিছত যেতিয়া অকমান শুকাব ধৰে তেতিয়া আপোনালোকে এনেকে স্ক্ৰাব কৰিব মিহি মিহিকে হা কেতিয়াও স্ক্ৰাব আমি জোৰকে কৰিব নালাগে ফোৰ্সফুলি কৰিব নালাগে স্ক্ৰাবিং কৰি উঠি মুখখন ঠাণ্ডা পানীৰে ধুই পেলাব তাৰ পিছত আপোনালোকে এপ্লাই কৰিব ময়শ্চাৰাইজাৰ যি সকলে টোনাৰ নাইবা সিৰাম ব্যৱহাৰ কৰে হেয়া ইউজ কৰিব পাৰে এইখিনিতে আপোনালোকক এটা খুব ইম্পৰ্টেন্ট কথা ক'বলৈ ওলাইছো হেয়া হ'ল মই যে ক'লো এইটো আছিলে এক্সটাৰ্নেল কেয়াৰ মানে বাহ্যিক যতন যদি ছাল ভালে ৰাখিব বিচাৰিছে তেতিয়াহলে ভিতৰৰ পৰা যতন ল'ব লাগিব মানে পেটৰ যতন আপুনি কি খাদ্য খাইছে তাৰ ওপৰত নিৰ্ভৰ কৰিব আপোনাৰ ছাল কেনেকুৱা হেউজিয়া শাক-পাচলি খোৱা কৰক ফলমূল খোৱা কৰক পৰ্যাপ্ত পৰিমাণৰ পানী আৰু লগতে ব্যায়াম কৰক আৰু ৰাতি 7 পৰা 8 ঘণ্টা ভাল টোপনি এই গোটেইখিনি বস্তুৱে জৰুৰী আমাৰ ওভাৰঅল হেলথৰ বাবে তেন্তে আজিলৈ আহিছো এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম ষ্টে হ্যাপি এণ্ড ষ্টে হেলদি লাভ ইউ অল